এটা নতুন ভিডিও লৈ আপোনালোক সকলোকে জনাইছো স্বাগত আহ উপভোগ কৰক এই নতুন ভিডিওটো আজি ভিডিওটো হ'ব বহুত ধুনীয়া কিন্তু মই আজি নোলাও কাৰণ মোৰ স্বাস্থ্য অকণমান ভাল নহয় মই আপোনালোকৰ আগত ওলাব নোৱাৰোঁ চকুত মোৰ কিবা এটা হৈছে যিটো মই কেমেৰাটো দেখুৱাব নোৱাৰোঁ গতিকে মই আজি আপোনালোকৰ আগত নোলাও কিন্তু আগৰ ভিডিঅ'ত মোক আপোনালোকে দেখি পাব গাইছ আজি আমাৰ গাঁৱলৈ কালি আহিলা কিন্তু আজি আমাৰ ৰাস্তা এফালে পদধূলি দিবলৈ আহিছে গজৰাছ আৰু ইয়াৰ পৰা মই এটা বতৰ বৰ টেঙা ছিঙি লওঁ ৰ'ব এইয়া ছিঙি লৈ আহিলোঁ এটা বৰ টেঙা গজৰাজক খোৱাবলৈ বন্ধুসকল মই মোৰ দুজনী লগৰ ছোৱালী ঘৰলৈ গৈছিলোঁ তাৰ ভিডিঅ' মই ইয়াতে দি দিছোঁ ইয়াৰ পিছৰখিনি তাৰ ভিডিঅ' ভাল লাগিছে মাজুলীয়ে মাংস ভাত খালে খালে বেছি খাব নোৱাৰা কাৰণে গালি কৰিলে বহুত টেষ্টি টেষ্টি অঁ এই টোপনি ধৰিলে আজি ভিডিঅ' অন কৰি দিলে হ'ব হয় হয় মোৰো চজনা আছে টোপনি আছে ওপৰত ক'বা কিবা আৰু কি ক'ম হ'ব হ'ব ভৈৰৱীহঁতৰ ঘৰৰ পৰা আজি আহিলোঁ আহি আমি এতিয়া চিলিণ্ডাৰ আনিবলৈ গৈ আছোঁ গৈ লওক আমি এতিয়া আমি এতিয়া আহি পাই গ'লোঁ ঘৰ কুমাৰ কথা লোৱা হৈ গ'ল ইয়াৰ পিছত আমি আৰু এটা বাৰ্থডে খাবলৈ যাবলৈ আছে প্ৰথম এতিয়া ঘৰলৈ যাওঁ হৈছে নামঘৰত মানুহে এতিয়া ভাদমহীয়া নাম লৈ আছে চাব গোটেইকেইটা ধুনীয়া পৰিৱেশ বাৰ্থডেৰ গিফ্টটো ইয়াতে লৈ লৈছোঁ সেই গাইছ আমি আহি পাই গ'লোঁ বাৰ্থডে ঘৰত মোৰ লগতে আপোনালোকে উপভোগ কৰা যাব আমাৰ বাৰ্থডে গাৰ্ল বাৰ্বি ডল বিজি মোবাইলত হাই দাদী দে হাই আজি মোৰ জন্মদিনত মোৰ ফ্ৰেণ্ড লীলামণি আজি আহিছে মোৰ খুব ভাল লাগিলে
লকডাউনের সময়ত যেহেতু বহুত অকলশরিয়া অনুভব করেছিল, কিন্তু আজি বার্থডেত তাই বার্থডেলে অহার কারণে তাইক মই মোর ফলের অশেষ ধন্যবাদ জানাইছো। আর মোর ফ্রেন্ডশিপটা অল্প বেশি বাড়ি গেল, কারণ বহু টেস্টি খুয়ালে মানে খুবই ফটো নুঠিল, মানে বহুত লাজ আর দেউতাকও আসছিল ইমান ডর মানুষখিনি আগত উঠাই দিল মাংস রুচি তার আগত ভোগ খুয়ালে ন নামঘর বার্থডে ঠিক আছে নহলে আজিলে বাই বাই টাটা বাই বাই আর ভাল লাগিলে মোর আজির ভিডিওটো তিনটে লাইক করব ভিডিওটো আর কমেন্ট করে জানাব কেনেকুয়া লাগিল আর যদি আপনি নতুনকে চাই আছে তেন্তে মোর চ্যানেলটো সাবস্ক্রাইব করে দিব আর ভিডিওটো শেয়ার করে দিব বাই বাই টাটা।